রাজ্যত 32 লাখতকৈ অধিক লোকে ভুয়া জাতিগত প্ৰমাণপত্ৰ লৈ চৰকাৰী চাকৰি কৰি আছে। চৰকাৰক তথ্য সহকাৰে প্ৰমাণ দিয়াৰ পাছতো ৰক্ষণাবেক্ষণ দি থকাৰ কাৰণ কি? জনগোষ্ঠীটোক প্ৰতিনিধিত্ব কৰা 8জন বিধায়কে হ'ল শিয়াল। অনুসূচিত জাতিৰ ভুয়া জাতিগত প্ৰমাণপত্ৰ লৈ চৰকাৰী চাকৰি কৰি থকা একাংশ চাকৰিয়ালৰ বিৰুদ্ধে সৰব প্ৰতিবাদ অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদৰ। বৃহস্পতিবাৰে গণেশগুৰি নয়নপুৰস্থিত সংগঠনটোৰ মুখ্য কাৰ্যালয়ত ভুৱা জাতিগত প্ৰমাণপত্ৰ লৈ চাকৰি কৰি থকা একাংশ লোকৰ বিৰুদ্ধে 19-20 বৰ্ষত হোৱা পাৱাৰ টিলাৰ ট্ৰেক্টৰ কেলেংকাৰীকে ধৰি সংগঠনটোৱে উত্তাল প্ৰতিবাদ কৰে কাৰ্যালয়টোৰ চৌহদত। ইতিমধ্যে আমি 3 মাহ আগতে 45জন ভুয়া জাতিগত প্ৰমাণপত্ৰ লৈ চাকৰি কৰা ব্যক্তিৰ বিৰুদ্ধে আমি চৰকাৰক অভিযোগ দাখিল কৰিছিলোঁ, কিন্তু চৰকাৰে 3 মাহ ধৰি তেওঁলোকে একো বিহিত ব্যৱস্থা নল'লে। তাৰ পৰিপ্ৰেক্ষিতত আজি আমি জেলভৰি কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'লোঁ আৰু চৰকাৰলৈ আমি ইয়াৰ পৰা দাবী জনাইছোঁ, অতি শীঘ্ৰে এইসকলক চাকৰিৰ পৰা বৰ্খাস্ত কৰক আৰু সেইসমূহ স্থানত অনুসূচিত জাতি শিক্ষিত যুৱক যুৱতীসকলক সংস্থাপন কৰক। আমাৰ দ্বিতীয়টো দাবী আছিলে যে যি অনুসূচিত জাতি কল্যাণ সঞ্চালকৰ বৃহৎ কেলেংকাৰী, ট্ৰেক্টৰ কেলেংকাৰী, ছাত্ৰৰ বৃত্তি নামত কেলেংকাৰী, বিভিন্ন ধৰণৰ কেলেংকাৰী আছে, যে চৰকাৰলৈ আমি দাবী জনালোঁ অতি শীঘ্ৰে সেইসমূহ CBIৰ দ্বাৰা তদন্ত কৰক আৰু যিসকল লোকে অনুসূচিত জাতিৰ নামত ভুৱা চাৰ্টিফিকেট ব্যৱহাৰ কৰি বিভিন্ন অনুসূচিত জাতিৰ সংৰক্ষণৰ বস্তুসমূহ সাসমূহ যাব লৈ আছে সেইসমূহ চিনাক্ত কৰি তেওঁলোকক জেল হাজোলৈ প্ৰেৰণ কৰিব লাগে আৰু CBIৰ তদন্তৰ আওতাত অনুসূচিত জাতিৰ সঞ্চালকৰ যি সঞ্চালক মহোদয় আছে, সঞ্চালক মহোদয়কে প্ৰমুখ্য কৰি অসমৰ যিমানসমূহ উন্নয়ন বোৰ্ড আছে সমূহ বোৰ্ডৰ বিষয়ববীয়াক এই CBIৰ তদন্তৰ আওতাত আনি তেওঁলোকৰ ওপৰত তদন্ত কৰিব লাগে। যে আমাৰ তৃতীয়টো দাবী আছিলে যে মিছন ভূমিপুত্ৰ বাতিল কৰিব লাগে, যে অসম চৰকাৰে মিছন ভূমিপুত্ৰ বুলি যিখন আইন দিছে বা যিটো আমাৰ মিছন ভূমিপুত্ৰ দিছে সেইখন মিছন ভূমিপুত্ৰ নহয়, এইখন অনুসূচিত জাতিৰ মিছন ধ্বংসযজ্ঞ, যে মিছন ধ্বংসযজ্ঞহে কৰিব। বহু সময়ত অনুসূচিত জাতিৰ লোকক অস্পৃশ্য নিম্ন জাতিৰ বুলি অভিহিত কৰি অহা উচ্চ বৰ্ণৰ একাংশ লোকে ভুৱা জাতিগত প্ৰমাণপত্ৰ লৈ চাকৰি কৰি থকাৰ ক্ষেত্ৰত সংগঠনটোৰ সভাপতি সঞ্জীৱ দাসৰ মন্তব্য, যিটো সময়ত অনুসূচিত জাতিৰ লোকৰ মাটি ৰখাৰ অধিকাৰ নাছিলে সেইটো সময়ত 1901 চনত মাটিৰ ডকুমেণ্টৰ আধাৰত অনুসূচিত জাতিৰ জাতিগত প্ৰমাণপত্ৰ লৈছে, এইটো কেনেকৈ হ'ব? যিটো সময়ত অনুসূচিত জাতিৰ লোকক কোনো চুবই নোৱাৰিছিলে, যিটো সময়ত অনুসূচিত জাতি ৰাইজ সামাজিকভাৱে বৰ্জিত আছিলে, সেইটো সময়ত তেওঁলোকে মাটিৰ অধিকাৰ ক'ত পালে? চৰকাৰে কোনো নীতি নিৰ্দেশনা নকৰাকৈ এইসমূহক মিছন ভূমিপুত্ৰৰ জৰিয়তে জাতিগত প্ৰমাণপত্ৰ দিব লাগে দিবলৈ ওলাইছে। যে এতিয়া যদি চাবলৈ যায় মিছন ভূমিপুত্ৰত আবেদন কৰা বেছি সংখ্যকে হ'ল বিহাৰৰ পৰা অহা বিহাৰী, অন্য ৰাজ্যৰ পৰা অহা লোক, কিন্তু ভূমিপুত্ৰবিলাক কাক বুজাম? আমি অনুসূচিত জাতিলে মূল নিবাসী, আমাক এৰি অন্য জাতিসকলে কোনো হ'বই নোৱাৰে, কিয়? আমি পানীৰ লগত জড়িত হৈ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত হৈ আমি সমাজখন সংস্থাপন কৰিছিলোঁ, যে সামাজিকভাৱে আমাক এচাম লোকে, উচ্চ শ্ৰেণীৰ লোকে সামাজিকভাৱে আমাক বৰ্জিত কৰিবলৈ বাধ্য কৰাইছিলে আৰু আমাৰ বহুত লোক কনভাৰ্টেড হৈ বিভিন্ন ধৰ্মৰ লগত সংস্থাপন হৈছিলে। ইয়াৰ পৰা আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে, সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ মন্ত্ৰী মহোদয়ে অনুসূচিত জাতিৰ লোকসকলক ধ্বংস কৰিবলৈ উঠি পৰি লাগিছে। আনহাতে জনগোষ্ঠীটোৰ 8জনকৈ বিধায়ককো শিয়াল বুলি আখ্যা দি কয় সেইসকলক বৰ্খাস্ত কৰাৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিছে চৰকাৰে। আৰু ইয়াৰ ক্ষেত্ৰত আমাৰ অনুসূচিত জাতিৰ লোকে 8টা বিধানসভা সমষ্টিৰ পৰা 8জন বিধায়কক নিৰ্বাচন কৰি পঠাইছে, কিন্তু সেইসকল বিধায়ক নহয়, তেওঁলোক এজন শিয়াল। অনুসূচিত জাতিৰ লোক ৰাইজে তেওঁলোক অনুসূচিত জাতি সংৰক্ষণ সমষ্টিৰ পৰা 8জন শিয়ালহে বিধানসভালৈ পঠাইছে, যিসকলে আজিলৈকে জাতিগত প্ৰমাণপত্ৰ হওক, অনুসূচিত জাতি সঞ্চালকৰ কাৰ্যালয় বিভিন্ন কেলেংকাৰী হওক তাত নামাতে, তেওঁলোকে নিজৰ ৰাজনীতিৰ স্বাৰ্থৰ বাবেহে সেইখিনি কৰি আছে। ইয়াৰ পৰা সেই 8জন আমাৰ যি বিধায়ক আছে, মন্ত্ৰী, তেওঁলোকক আমি সকীয়াই দিছোঁ। আমাৰ 8জন বিধায়ক আছে, পৰিৱেশ সোমাব সেই কথাখিনি ক'ম মই, যি 8জন বিধায়ক আছে তেওঁলোকক আমি সকীয়াই দিছোঁ, অতি শীঘ্ৰে আপোনালোকে জাতিৰ পক্ষত মাত মাতক, অন্যথা আপোনালোকৰ আমাৰ অনুসূচিত জাতি যিসমূহ এলেকা আছে তাত আমি আপোনালোক সোমোৱা বৰ্জন কৰিম। যে আপোনালোকে যদি চাই গম পাব অসমত কোন 8টা সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষণ আছে, সেই 8জন বিধায়কে হ'ল শিয়াল, সেই 8জন বিধায়কে হ'ল শিয়াল। তেওঁলোকে অনুসূচিত জাতিৰ নামত একো কাম নকৰে, নিজৰ স্বাৰ্থত, নিজৰ ব্যক্তিগত লাভালাভৰ বাবেহে তেওঁ কাম কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট কংকন স্বৰ্গীয়ৰ সহযোগত গুৱাহাটীৰ পৰা মনোজ দৰাৰ প্ৰতিবেদন, ঈশান নিউজ।